नमस्कार बंधु अकाल फायर टीवी पक्ष के स्वागत जानाच्छि भिडियोटी भालो लागले लाइक शेयर और सबस्क्राइब करबेन। मोर नाम प्रभाल मैं तेतिया दशम श्रेणी पढ़ी आसो बयस षोलो बसर मान जौवन उत्तोलन दौर कमिलिया जीवन भूमिक मारे तेतिया पढ़ात एक बार मन लगा ना कारण बयसो आ এইখিনি সময়ত সেক্স হরমোনের নিঃসরণ বেশি হওয়ার ভাবে দেহত অনবরত যৌন উত্তেজনা এটা লাগি থাকে যাকে তাকে মন গৈছিল খোৱা বোৱা ভিডিও চাইছিল যাকে তাকে ভাল পাইছিল এইবোৰ কৈছিল। আমার কলেজৰ এজনী খুব সেক্সি মেম আছিল নাম দীপ্তি মেম তাইক জিমছে চাই তাইৰ সেইটোত দাং খাবলৈ মেমে ইংৰাজী পঢ়াইছিল মেমে ক্লাছ কৰিব আহিলে মই তাইৰ সেই দুটা চাই থাকোঁ মনে মনে গাখীৰ দুটা অকল ময়ে নহয় সবে চাই যিহেতু ওলমি থাকে খোজ কাঢ়িলে থপক থপককে হিল ভাব কেতিয়াবা পোৱা হ'লে খুব পকৰ মাৰিলোঁ হয় ডিসক্রিপশন বক্সত দ্বিতীয় চ্যানেল লিঙ্কটো দিয়া আছে চ্যানেলটো সাবস্ক্রাইব কৰক খালি তাতে সেক্সুয়াল প্রশ্নের উত্তর পাব। এনেতে এদিন ক্লাস পরীক্ষা হল ইংরেজিতে একেবারে বেয়া হল ঘরত নাপাই চাই খুব গালি দিলে মোক টিউশন লব কলে কারবার ওসরত কিন্তু কার ওসরত লম্ব টিউশন করবলে একেবারে মন না যায় এদিন মেমে অকলে মাতি মোক খুদিলে তোমাক কিয় পড়া বেয়া হয়েছে মই কলো আজিকালি একেবারে পড়িব মন না যায় মেম কিয় ছোৱালীর লগত লাগিছে নাকি মই নাই কলো তে কিয় মন না যায় মই এনেকৈ বলি কলো মেমে কলে মেট্রিক দিব এবার পড়াত মন দিয়া মই কলো নাই মেম পড়িব ললে জি টি মন লৈ আহে একেবারে মন লগাই নরো এইটো কথা বুঝি পাইছো মই তুমি এটা কাম করা তুমি কারবার ভাল মানুষ এজনের ওসর টিউশন লওয়া ঠিক হয়ে যাব তেনেকুয়া ভাল মানুষ নাই শুন ওসরত আপনি করে নাকি করা হলে আপনার ওসরত করিল হয় ভাল হল হয় বলে মই সুবিধা পাই কই দিল ও মই অলপ ভাবি কলো মোরও কাম থাকে নহয় মোর আর এক্ষেত্রে ঘরত না থাকে ঠিক আছে এটা কাম করি পাবি আবেলি 5 বজাত আইবা এক ঘন্টা ঘন্টা চাই দিম তাতে বেশি নোয়ারিম হবনে বলে মেমে কলে মই ভালে পালো ইমান ধুনিয়া সুযোগ পাইছো এরি দিম নাকি লগে লগে ঠিক আছে বলে কলো এনেকৈ সদায় টিউশন আৰম্ভ কৰিবলৈ ইমান ভাল লাগে মেমে বুজালে পঢ়ি থাকিব মন যায় মেমৰ মানুহজনৰ লগত নাথাকে ক'ৰবাত চাকৰি কৰে মেম আৰু তাইৰ ছোৱালীজনী হোষ্টেলত থাকে ঘৰত মেম আৰু কাম কৰা ছোৱালী এজনী থাকে মেম বহুত ভাল আছিল মই যি টি ভাবি থাকোঁ মেমৰ বিষয়ে এদিন মেমে মোক কিবা এটা লিখিবলৈ দিছিল মই নোৱাৰিলোঁ মেমে লিখিছিল হাউলি হাউলি লিখি থাকোঁতে মেমৰ গাখীৰ দুটা ওপৰফালে বহলাই আছিল মই তাকে চাই আছিলোঁ ইমান ডাঙৰ মেমে কিবা কৈ আছিল মই সেইফালে ধ্যান দিয়া নাছিলোঁ মেমে কি ধ্যান দিছে ক'লে মই নেচালোঁ সেইফালে মেমে হয়তো গম পাইছিল কিন্তু একো কোৱা নাছিল ৰাতি আহি ইমান মনত পৰিছে সেইবোৰ কথা ভাবি ভাবি দুবাৰ হাত মাৰিছিলোঁ কিন্তু মেম যেনেকুৱা কচু দিব দিব নাপাওঁ আৰু এদিন ৰাতিপুৱা কথা ইমান বৰষুণ দিছিল স্কুল যাবলৈ নোৱাৰিলোঁ টিউশ্যন যাব নোৱাৰিম বুলি ভাবিছিলোঁ অলপ এৰিলোঁ গুচি গ'লোঁ কোনোমতে মেমৰ ঘৰ পাই দেখিলোঁ দৰ্জাখন বন্ধ মেমে বুলি মাতিলে মাতবোৰ নাই কোনো নাই বুলি ভাবিলোঁ ঘূৰিব বিচাৰোঁতে হঠাৎ মেমে মাত লগালে আহা বুলি ক'লে মই সোমাই গ'লোঁ মেম চাগে শুই আছিল মই সুধিলোঁ মেম শুই আছিল নেকি অ' শুই আছিলোঁ ক'লে মই আমনি দিলোঁ ন মেম নাই দিয়া অ' কিন্তু আজি মই নপৰা হয় মনে নাই যোৱা তাতে আকৌ ইমান ঠাণ্ডা বতৰ ৰবা চাহ গৰম কৰোঁ খাম দুয়োটাই মই ক'লোঁ আজি চাগে কাম কৰা মানুহজনী নাই মই টিভিটো লগাই চাই আছিলোঁ মেমে চাহ আনিলে দুয়োটাই খালোঁ তেনেহ'লে মেমে ধেমালিৰ সুধিলে তুমি ক'ত ছোৱালী চাইছা অ' প্ৰভাল মই ক'লোঁ নাই মেম নাই চোৱা ক'ত তোমাৰ মোবাইলটো দিয়াচোন ফোন এটা কৰোঁ দাদা দাদালে বুলি খুজিলে মই তেতিয়া কেনেকৈ দিওঁ ভাবিছোঁ মনে মনে কাৰণ তাত এসোপা মান বিয়া ভিডিঅ' আছে মই ক'লোঁ মেম ফোনটো কি হ'ল মোৰ চিমখন বেলেঞ্চ শেষ হ'ল আজি মেমে কৰে দিয়াচোন কিবা পাৰ্চনেল বস্তু থৈছে নেকি মই হাঁহি মাৰি নাই ক'লোঁ উপায় নাই যি হয় হ'ব বুলি দিলোঁ ফোন লগাই তেওঁ নিজৰ ৰুমলৈ ক'লোঁ মই অকলে অকলে টিভি চাই আছিলোঁ অলপ দেৰি কথা পাতি মোক মাতিলে দিব এইফালে আহা মোৰ জিঅ'টো নাই আৰু ভাবিলোঁ চাগে মেমে চব দেখিলে কি হ'ব এতিয়া যদি ঘৰলৈ কৈ দিয়ে মোৰ কিবা হ'ব এইদৰে ভাবি আছিলোঁ
লাহে লাহে ভয়ে ভয়ে গলগৈ। কি হল মেমে কথা পতা হল, মেমে খঙত কলে এইবোৰ কি ভৰাই থৈছে মোবাইলত। মই সৰি সৰি মেম কলো, ঘৰত নকব হা প্লিজ, মই আৰু নভ এইবোৰ কাৰণে মাফ কৰি দিয়ক, মই ভয়ে ভয়ে কলো। ওচৰে মাতিলে আৰু এটা প্লে কৰি দেখালে আৰু কৰে কি ভাল লাগে চাই এইবোৰ হা কোৱা। মই তলত মূৰ কৰি দিলোঁ, চাওঁ তোমাৰ চুটো ন কিমানটো হৈছে। মই আচৰিত হৈ গ'লোঁ, মেমে তেনেকৈ কোৱাত মোৰ মুখখন ঠিক পিক কৰি দিলে। মই তলত মূৰ নাথাকে দেখুৱালোঁ, লাজ কৰিব নালাগে, তোমাৰ কৰিব মন যায় ন ভিডিঅ' চাই। মই ভয়ে ভয়ে ওম বুলি ক'লোঁ। মেমে মোৰ গা দুইখন হাতেৰে ধৰিলে আৰু মোক কৰাই দিয়ে বুলি ক'লে। মই আচৰিত হৈ ক'লোঁ, মেম কি হৈছে এইবোৰ? মেমে ক'লে ইমান সভ্য বনি দেখাব নালাগে, কৰা কি কৰিব কৈছে। মেমে এইবুলি ব্ৰাউজাৰ খুলি দিলে, ইমান মোটা মোটা গাখীৰ দুটা দেখাৰ লগে লগে দাং খাই গ'ল মোৰ বায়েডাল আৰু নোৱাৰিম। আৰু লগে লগে মেমক বিচনাত পেলাই ল'লোঁ আৰু খুব কিছ কৰিব ধৰিলোঁ। আধা ঘণ্টামান চুমা খোৱাৰ পিছত এইবোৰ তললৈ আহি পুষ্কণৰ মুখ দিলোঁ। খোৱা আছিলে কি আহ প্ৰভাত, ও আৰু চুপা আহ আহ লাগিছে, ও প্ৰভাত তুমি মোৰ জান হয়, তোমাক বহুত ভাল পাওঁ, ও উহ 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 আৰু চুপা উহ ফালি দিয়া মোৰ পুচিখন উহ। এইবোৰ মোৰ বাইডাল মেমক চুপিব দিলোঁ, ও দীপু তোমাৰ পেৰিচটো ইমান হট, উহ চুপি মজা লাগিছে, উহ উহ আহ ও প্ৰবাল মোৰ বুজখন তোমাৰ ছেটটো ভৰাই দি না, মোৰ পানী ওলাই তেতিয়া আছে। আৰু মই এইবোৰ মেমৰ বুচত ভৰাই দিলোঁ। মোৰ বাইডাল মেমে উত্তেজনাত বহুত চটফটাই আছিলে, ভৰাই দিবলৈ পালোঁ চিঙৰিব ধৰিলে। আহ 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 উহ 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 ইমান ভাল লাগিছিল, আহ অলপ জোৰকে কৰা না, মই স্পীড চুদিব ধৰিলোঁ থাপ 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 থাপ। আহ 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 ঐচেত ঐচেত অ' মৰিলোঁ, অ' মোৰ ওলাব এতিয়া, অ' আহ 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 চেত সদায় মোক চুদিব দে প্ৰবাল, আহ মোৰ চেত চেত ও হা মোৰ পানী ওলাব ধৰিলে তাৰ বুচতে এৰি দিলোঁ আহ। এইদৰে টিউচনত আহি পঢ়া শুনাৰ পিছত সুবিধা পালে মেমৰ লগত কৰোঁ আৰু এইদৰে দুয়োজনে সেই বছৰটো বহুত এনজয় কৰিছিলোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টি ভাল লাগিলে শ্বেয়াৰ এবং কমেণ্ট ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।